মই স্বাগতম জনাইছো ৰাখৰ ব্লগ ইউটিউব চেনেললৈ। তো আজি মই আহিছোঁ এতিয়া সন্ধিয়াৰ যিটো দদান মেলাৰ যিখিনি আপোনাৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম আপোনাৰ কাৰণে। এয়া চাওক মূল গেট প্ৰৱেশ দুৱাৰ মন্দিৰৰ জ্বৰ আৰু এয়া চাওক কিছু লাইটিং ব্যৱস্থা কৰিছে এইবাৰ। তো কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ। তো যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক দিব। আজি আপোনালোকৰ দেখালে এয়া আপোনালোক দেখাইছোঁ লাইটিঙৰ কিছু দৃশ্য দেখাইছোঁ মই আপোনালোকৰ কাৰণে। চাব দদান মন্দিৰৰ যিটো আপোনাক চিৰি যি আছে সেইটোত আপুনি এইখিনি দৃশ্য আপুনি দেখা পাব। এতিয়া নহয় এইখিনি চাওক, এতিয়া চাব চাই থাকিব। আপোনালোকৰ কিছু দৃশ্য দেখাইছোঁ, এয়া চাওক, এয়া চাওক, এয়া চাওক ভিউটো চাব। আপোনাৰ ভিউ চাব চাব এতিয়া আকৌ আগলৈ গৈ আছোঁ। যিখিনি যিমান দূৰলৈ আছে মই সেইখিনি গৈ আছোঁ, আপোনালোকে চাই থাকিব। দৃশ্যটো চাই থাকিব, এতিয়া সম্পূৰ্ণকৈ লাইভ দেখাইছে আপোনাৰ ভিজুৱেল। আজি 2 মাৰ্চ 2020 সেইটোৰ সম্পূৰ্ণ দৃশ্য এয়া মন্দিৰৰ দেখাইছে মই আপোনাৰ কাৰণে। চাব এতিয়া মন্দিৰৰ ভিউটো চাব। এতিয়া ৰাতি পোহৰ ইমান নাই, তথাপিও মই দেখিছোঁ, চেষ্টা কৰাইছোঁ চাওক। মন্দিৰ দৃশ্য দেখিছোঁ আপোনাৰ দদান মন্দিৰৰ যিখিনি আপোনাৰ তৰণ মন্দিৰৰ সম্পূৰ্ণ তৰণ সেইখিনি দৃশ্য দেখিছোঁ আপোনাৰ কাৰণে। এ চাব আজি অধিবাস যিহেতু সেইটো আমি দৃশ্য কিছু দেখাব। মন্দিৰৰ সন্মুখত যিটো তৰণ আছে সেইখিনি দৃশ্য দেখিছোঁ আপোনাৰ। আজি মন্দিৰৰ ভিতৰত দৃশ্য মই দেখাব নোৱাৰিম আপোনাৰ, সেইটো বেলেগকৈ মই আপোনালোকৰ ভিডিঅ' বনাম। তো এয়া চাওক সম্পূৰ্ণ ভিডিঅ'টো দেখাইছোঁ, দূৰৰ পৰা দেখাইছোঁ সম্পূৰ্ণ হয়। আৰু এয়া এইখিনি নাও আছিলে পুৰণি চাওক সম্পূৰ্ণ দৃশ্য দেখাম, সেইটো কিন্তু চাব। চাওক মন্দিৰৰ দদান মেলাৰ আজি যিহেতু অধিবাস, আজি এইখিনি সিহঁতে আপোনাৰ ৰেডি কৰি আছে, সাজু কৰি আছে আৰু। তো বোলক গৈ চাওক সেই মূল আপোনাৰ যিটো আপোনাৰ মূল মেলাৰ যিখিনি তলৰ যি দৃশ্য সেইটো দৃশ্য হ'ব। তাতে ইমান স্পষ্ট তথাপি দেখিছোঁ, যিখিনি পাৰোঁ চেষ্টা কৰিছোঁ আপোনালোকৰ। তাৰপাছত চাওক মই গৈ আছোঁ তলৰ পিনে গৈ আছে, চাওক আকৌ এবাৰ চাওক দৃশ্য চাওক। যদি ভাল লাগে তেতিয়া লাইক দিব। ভিডিঅ'ৰ কাৰণে মই আকৌ এবাৰ কৈছোঁ, এনেকুৱা এনেকুৱা দদান মেলাৰ যিকোনো আপডেট পাই থকাৰ বাবে আপুনি মোৰ চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰক। কিয়নো এনেকুৱা ধৰক মই দদান মেলাৰ প্ৰতিটো আপডেট প্ৰতিটো দিনৰ আপডেট মই দিবলৈ চেষ্টা কৰি থাকিম আপোনালোকৰে। তো এয়া চাওক চাই থাকিব, খুব সুন্দৰ, খুব সুন্দৰ বুলি কৈছোঁ মই, সুন্দৰ হৈছে বুলি কৈছোঁ মই। কিন্তু লাইটিঙৰ যিখিনি ব্যৱস্থা কৰিছে এমেজিং হৈছে, এমেজিং চাওক ল'বা। এয়া চাওক
DODAN besar MELA tuh. DODAN MELA.